অবতার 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 অভিযোগ করেছে এবজর্ব খুচলি নেহি এবজর্ব করো খুবসুরতি হর দিন বিহার ন্যাচুরালস হেয়ার অয়েল অবতার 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 ইখন ইখন তো আরুসি কি হল ইখন ময়কা পেইন্টিং মা হ্যাঁ ও এই যে এই যে রঙা দাগটো আছে যে দেউতে মোক সেইদিনাখন কালার পেন্সিল আনি দিছিলে মই ছবিখন আঁকি থাকোঁতে মায়ে মোক মাতিলে আৰু ময়কা ওয়াতা এ গাখীৰ আনছো যেতিয়াই তেতিয়াই খোৱা বস্তুবোৰ কিয় আন হাও কি যেতিয়াই তেতিয়াই আনলো আপোনাক দেখোন গধূলবিলাক গাখীৰ খাবা দেওঁৱেই খাবলৈ মন যোৱা নাই মন নেগেলি নহব নহয় খালিহে আপনি গাত বল পাব ইথানে ডেকা লৰা নিচা পিট পিটকে ঘূৰি ফুৰিব পাৰিব চাওঁ ভালকে উঠো মই এতিয়া ডেকা লৰা হৈ ঘূৰি ফুৰিম তাইও যে কথা কয় আৰু কেন অৰব পাৰব তো হও আপনাৰ বেমাৰ হৈ আছে কাৰণেহে নহলিতো আপনি ইতানো ডেকা হৈ আছে চাওঁ ভৰিখান নমা লাহেকে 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 বাহিৰত যে আছে ছবিখান সেইখান বোলে তেখেতে আঁকছে আপনি আঁকচোন ও ছবিখান বোলে আঁকি থাকোঁতে ৰং মাখা গোটে পৰি গেছি আপনি ইমান খামছি যে গা বেয়া লাগছে নেকি আপনাৰ বোৱাৰীজনীয়ে কিয় এনেকুৱা কথা কৈ আছে কিয় কি ছবিখন তাই আঁকিছে তাই আঁকিছিল বোলে আৰু আঁকি থকা সময়ত হেনো ৰংবিলাক পৰি গৈছিলে চাওকচোন কি আচৰিত কথাবিলাক কৈ আছে ছোৱালীজনী তাই ধেমালি কৰিছে চাগে নাই নাই ধেমালি কৰা নাই তাই কৈ থকা সময়ত একদম ছিৰিয়াছ হৈ গৈছিল এটা কথা কওকচোন সেই ছবিখন কেতিয়া অঁকা বহুত দিন হ'ল মইতো সৰু থকাৰ পৰাই দেখি আছো তেতিয়াহ'লে সেই ছবিখন তাই অঁকাৰ কথাটো ক'ৰ পৰা আহিলে সেইকাৰণেতো কৈ আছো তাই ধেমালি কৰি আছে আপুনি তাইক দেখা নাছিলে নহয় দেখা হ'লে গম পালেহেঁতেন কথাবিলাক কওঁতে তাইৰ মুখখনৰ ৰং সলনি হৈ গৈছিলে অলপ আগলৈকে হাঁহি মাতি চাহ দি থকা ছোৱালীজনীয়ে ঘপককৈ ইমান ছিৰিয়াছ হৈ গ'ল মই আপোনাক বুজাব নোৱাৰোঁ কেতিয়াও নেদেখা নুশুনা কথাবিলাক তাই যিভাৱে কৈ আছিলে মই যে নিজেই বুজি পোৱা নাই এতিয়ালৈকে মই নিজেও বুজি পোৱা নাই সেই ছবিখন মই অঁকাৰ দৰে কিয় লাগিল তুমি চাগে ছবি আঁকি ভাল পোৱা ন পাওঁ কিন্তু বিশ্বাস কৰা ছবিখন দেখি মোৰ এনেকুৱা লাগিল যে মই ছবিখন নিজে আঁকি আছোঁ কিন্তু ভাবত নহয় একেবাৰে স্পষ্টকে দেখা পালোঁ Yes, মই বুজি পাই গ'লো কি তোমাৰ চাগে ছবিখন বিৰাট ভাল লাগিল মানে ছবিখনত তুমি একদম ইনভলভ হৈ গ'লা আৰু চাগে সেইকাৰণে তোমাৰ নিজে আঁকি থকা যেন লাগিল কিন্তু মই নিজকে সৰু ৰূপত কিয় দেখিলোঁ আৰে সৰু হৈ থাকোঁতে চাগে তুমি বেছি ছবি আঁকিছিলা সেইটো কাৰণে সৰুতে বাৰু মই অঁকা মেলা কৰিছিলোঁ এইয়া চোৱা কেনেকৈ মই হাতৰটো ছল্ভ কৰিলোঁ দেখিছা অথনি তুমি মাহঁতৰ আগত তেনেকৈ ৰিয়েক্ট কৰাৰ কাৰণে মাহঁতেতো ভয়ে খাই গৈছিলে এতিয়া ভালদৰে কথাটো বুজালে বুজি পাব এই ৰবা এক মিনিট মই মাহঁতক কথাটো বুজাই থৈ আহোঁ ৰবা
শিৱাহঁতৰ ঘৰত থকা পেইণ্টিং, কিন্তু ময়কাৰ দৰে কিয় লাগি আছে? একদম চুপ। কি হৈছে? আৰুষিয়ে ফোন কৰিছিল। আকৌ গা বেয়া নেকি? গা বেয়া নহয়, বেলেগ এটা কথাৰ কাৰণেহে মোৰ চিন্তা হৈছে। মই কাইলৈ যাব লাগিব। কি হৈছে কোৱাচোন? সিহঁতৰ ঘৰত বোলে এখন পেইণ্টিং আছে, আৰু সেইখন বোলে তাই অঁকা। তাই অঁকা পেইণ্টিং সিহঁতৰ ঘৰত কেনেকৈ পালে? মেইন কথাটো শুনা, পেইণ্টিংখন দেখাৰ লগে লগে আৰুষিয়ে কৈছে এইখন বোলে তাই সৰুতে আঁকিছিল, এতিয়া বোলে তাত ৰং পৰি গোটেই দাগ হৈ গৈছে। ইফালে সিহঁতৰ ঘৰৰ মানুহখিনিয়ে কোৱা মতে সেইখন পেইণ্টিং বোলে শিৱাৰ মাক বিয়া হোৱাৰ আগতেই আছে। সিহঁতো আচৰিত হ'বই ন? তাই যদি এনেকৈ উল্টা পুল্টা কথা কৈ থাকে তেনেহ'লে মই কাইলৈ যাবই লাগিব। কিন্তু আত্মংলা নোহোৱালৈ, আত্মংলাৰ কথা বাদ দিয়া, মুঠতে মই কাইলৈ যাম, তুমি মোক একদম নক'বা, বুজিছানে? তাই এনেকুৱা ধৰণৰ আচৰিত কথাবিলাক কিয় কৈ থাকে মাজে মাজে, মানে আপুনি কি ভাবিব? যি হৈ আছে মোৰ কাৰণে ভালেই হৈছে। আনৰ শান্তি শেষ কৰি নিজে শান্তিত থাকিম বুলি ভবা মানুহৰ শান্তি কেনেকৈ হ'ব? আচ্ছা, এই ঘৰখনত কিবা ভূত চুত নাই? কি যে কথা কোৱা নহয়, আজিৰ যুগৰ ল'ৰা হয় তুমি ভূতৰ কথা কৈছা যে তুমি। নহয় নহয়, মানে বহু ন, মই তাইক আগৰ পৰাই পাইছোতো, গতিকে তাইৰ মাথা ঘূৰাই পৰি যোৱা অভ্যাসটো বহুত পুৰণি, আৰু এইটো ডাঙৰ কথা নহয় মোৰ কাৰণে। তাই যে এই আচৰিত ধৰণৰ কথাবিলাক কৈ থাকে, এই ঘৰখনলৈ অহাৰ পাছতে বাঢ়িছে, গতিকে মই ভাবিছো ঘৰখনতে কিবা আছে। এ নাই নাই নাই, সেইবোৰ একো নাই। তেনেহ'লে শিৱাই এনেকুৱা এজনী ছোৱালীক বাছি বাছি আনিছে যিজনী ছোৱালী অকল শাৰীৰিকভাৱে নহয় মানসিকভাৱেও অসুস্থ। মই এটা কথা শ্বিয়'ৰ হ'লোঁ যে আৰুষিৰ মেণ্টেল প্ৰব্লেম আছে, আৰু মেণ্টেল প্ৰব্লেম থকা ছোৱালী এজনীৰ লগত শিৱাই সুখৰ সংসাৰ কৰিব পাৰিবনে? শিৱাৰ বিয়া হোৱাটো মই আগৰ পৰাই বিচৰা নাই, কিন্তু এই ঘৰখনৰ মানুহৰ মনত এই কথাটো সুমুৱাই দিবলৈ মোৰ এক মুহূৰ্ত যথেষ্ট। আজি কোনোবা এজন ডক্টৰক দেখুৱাওঁ, আপুনি ফোন কৰকচোন, নিশ্চয় কিবা এটা হৈছে, দেখুৱালে ভাল হ'ব তাই। ৰবা মোক অলপ ভাবিবলৈ দিয়া। ময়ো গাটো ধুই লওঁ বুলি ভাবিছো, ৰবা। সঁচাকৈ একো হোৱা নাইতো? নাই, একো হোৱা নাই। ঠিক আছে,
তুমি আহো ৰবা। ৰোহন, ৰোহন ইয়ালৈ কিয় আহিছে? শিৱাক কথাটো কওঁনে নকওঁ? শিৱাৰ পৰা কথাটো লুকুৱাবলৈও ভাল লগা নাই নহয়, কিন্তু ক'লে বা শিৱাই কি কয়? মই ৰোহনক এনেকুৱা কি অন্যায় কৰিছিলোঁ যে সি মোৰ পাছে নেৰা হ'ল? ৰোহনে মোৰ জীৱনটো শেষ কৰি দিব। जल प्रवाह पावि सस्तले गले बलं बलं विकाम्बुजंग तुंग मालिकं दमत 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 दमर दिना दमत दमर वयो चकार चंद तान्न भंत नुर्थुरा शिवा शिवा जटा कभी गल जल प्रवाह पावि सस्तले गले बलं बलं विकाम्बुजंग तुंग मालिकं दमत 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 दिना दमत दमर वयो चकार चंद तान्न भंत नुर्थुरा शिवा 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 चकार चंद तान्न भंत नुर्थुरा शिवा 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 चकार चंद तान्न भंत नुर्थुरा शिवा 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 খুড়ি আপুনি এবাৰ কি কৰি আছে? শিৱা আৰু ইয়াৰ কাৰণে খাবলৈ বনাইছোঁ। মোক কিয় কোৱা নাই? ঘৰত থাকি থাকি আমনি লাগি গৈছে, কাম এটা কৰিবলৈ পালে ভাল লাগে। ডাঙৰ কাম নহয় নহয়, পাতলীয়াকৈ কিবা এটা বনাইছোঁ, তিনিজন মানুহৰ খোৱা। ওলাই যাওঁতে কিবা এটা খাই গ'লে ভাল লাগে। খুড়াহঁত ক'ৰবালৈ যায় নেকি? অঁ, ডক্টৰৰ ওচৰলৈ যায় আৰুচিক দেখুৱাবলৈ। কোন ডাক্তৰক দেখুৱাব খুড়ি? কাক বা দেখুৱাই, মেডিচিনৰ ভাল ডক্টৰ এজনক দেখুৱাব চাগে। এওঁ কথা পাতি আছে কোন ভাল ডক্টৰ আছে। আৰুচিক মেডিচিনৰ ডাক্তৰক দেখুৱাব? তেনেহ'লে কাক দেখুৱাব? মেডিচিনৰ ডাক্তৰক দেখুৱাই লাভ হ'ব জানো? কিয়? মেডিচিনৰ ডাক্তৰে এইটো বেমাৰৰ ট্ৰিটমেণ্ট কৰিলে ভাল হ'ব জানো? এইটো বেমাৰত মানে তাই কি হৈছে তুমি জানা নেকি? বেলেগ কোনো আৰু কি ক'ম, তাইৰ নেচাৰবোৰটো আপোনালোকে দেখিয়ে আছে। কোৱাচোন কোৱা, মই কিন্তু একেবাৰে ধৰিব পৰা নাই। আপোনালোকে কিভাবে নাজানো, মোৰ কিন্তু তাইৰ মানসিক কিবা। ভালকৈ ভাবি চাওকচোন কথাটো খুড়ি, মোৰ ভুলো হ'ব পাৰে। নাই নাৰায়ণ, মই আজি যামেই। কিন্তু ছাৰ, অফিচত আজি মোৰ জৰুৰী কাম আছে। অফিচৰ কাম কৰিবলৈ বহুত মানুহ আছে। কিন্তু আপুনি দেখোন জানেই, অফিচত মোৰ দায়িত্ব অলপ বেলেগ, আৰু পৰশু আজি অফিচলৈ নাযায়। কিয় নাযায়? আৰুচিক ডক্টৰৰ ওচৰলৈ নিব অলপ আগতে মোক ক'লে। আৰু ময়ো যদি অফিচলৈ নাযাওঁ কিমান সমস্যা হ'ব আপুনি কওকচোন। কিন্তু মোৰ সমস্যাটো তুমি বুজা নাই। কিয়? বুজিছোঁ, কিয় বুজি নাপাম? আৰুচিয়ে বকুল জোপাৰ কথা কোৱাত মোৰ কালৈ মনত পৰিছে জানা। কালৈ? মোৰ ল'ৰাটো লৈ কিমান সৰুতে সি হেৰাই গ'ল। সঁচা কথা ক'বলৈ গ'লে সি নোহোৱা হোৱাৰে পৰা মাকৰ অসুখটোও বেছি হ'ল। আৰু মই ভাবোঁ তাৰ দুখতে মাকো গুচি গ'ল। আজি ইমান দিনে তাৰ কথা মনলৈ আহিলেও চুৰ কৰি হেঁচা মাৰি ধৰিছিলোঁ। কিন্তু এতিয়া বকুলজোপাৰ কথা ওলোৱাৰ লগে লগে তালৈ মোৰ বৰকৈ মনত পৰিছে। সি বকুলজোপা বৰ ভাল পাইছিল। বকুলজোপাৰ তলত সি খেলিছিল। গছজোপা কটাৰ সময়ত মোৰ মনলৈ তেনেকুৱা একো কথা অহা নাছিল। কিন্তু এতিয়া মোৰ এনেকুৱা লাগিছে, কিয় গছজোপা কাটিলো?
घर तो बनबर कारण गजा कटा हल सचा कथा मैं प्राणे भल पा बस्तु कटि पेल ना नारायण ना मैं आज बदल ऊर जब लगे कि कथा सर क्या जेनबा गल कि लाभ हम तक आज मैं शेष बार कारण कम सी जन मोर घर अशांति सृष्टि नाथा तक जो टका पैसा क्या लगे सको मैं दीम कि अशांति मुक्त कर दशांति सृष्टि ना सर सिये अशांति सृष्टि सिये अशांति सृष्टि तुम्हें क्या क्या चाप नाथकिले और आम घर कत की जान अट कथा नारो एट कथा कैसे कि बाहर रूम थका पेन्टिंग बोले तका पेन्टिंग आंकी थकूते बोले रंग पड़ गई कथा तो तक और आटको आचरीत कथा तो हल ती कैसे एक बारे सचा कथा पेन्टिंग कने आंकी जाना कने मोर मते आरुषिर मेन्टल प्रब्लेम आछे कि मोर मते ताई मेन्टल प्रब्लेम आछे तेने होले तेओलोके एनुका छोली जनिक बिया किय दिले पेन्टिंग कने आंकी जाना कने रुबुल पेन्टिंग रंग पड़ा कथा तो कई तर ऊर दुख कर तुख कर देखी मैं कैसिल रंग देखी पेन्टिंग धुनिया लगे मैं तर मन तो भल लगभग आड़ी पाचर समय क्या जान मोर पेल मन नगल राखी थल बार बुझल आरुषिये क्या अका कले कारण तो कैसो मैं बदल ऊर जब लगे मैं जी दूर बुझी पासी सी आरुषिर ऊपर क्या बेहद बस्तुर प्रभाव पेल से कम सिये ठीक कर लगे आज जिमान कम नाथक क्य तुम तार ऊर ला मूक नारायण और देरको थकिले और बा कि ठीक है बारू मैं समय उलियाक लाभ चेस्ा कर समय कथा नारायण जब लगे जब लगे हेरा शुनीसाने डॉक्टर अवनी शैकिया फोन करिसिलु चेम्बरते आसे आमाक जाबोले कैसे टेखेटक देखे लाभ हबो जानो क्या तो भाल डॉक्टर तो टेखेट भाल डॉक्टर होय किन्तु आरुषिक देखे लाभ नहबो निके क्यो कोला मोर मते आरुषिर मेन्टल प्रब्लेम आसे कि मोर मते ताई मेन्टल प्रब्लेमै आसे तेने होले तेओलोके एनुका छली जनिक बिया किय दिले दिबो तो नेलागिसिले तुमाक कथा तो कोने कोने তাই নেচার বিলাক দেখিয়ে ভাবিছো আর নিভাই কোলে নহয় কথাটো হসাকে যদি মেন্টাল প্রবলেম আছে তেনে হলে বৰ চিন্তাৰ বিষয় হল দেখো সাধারণ অসুখ বিসুখ হলে চিকিৎসা করিলে ভাল হৈ যাব কিন্তু মেন্টাল প্রবলেম মোৰ হেতু কথা চিন্তা কৰি কৰি উখা নিখা বন্ধ হোৱাৰ দৰে হৈ গৈছে শিবাই একো ধৰিব পৰা নাছিল নাছিল সাগে ধৰিব পৰা হলে হি জানো বিয়াৰ কথা ভাবে বিয়া কৰালে যেতিয়া জি চিকিৎসা কৰাব লাগে কৰক মানুহে কেনেবাকে গম পাব লাগিলে বৰ লাজৰ কথা হ'ব লাজৰ কথা মই চিন্তা কৰা নাই ভাল হয় যদিটো ভালেই যদি নহয় আমাৰ ঘৰখনৰ কি অৱস্থা হ'ব সেইটো ভাবিহে চিন্তা লাগিছে না জানো আৰু ভাগ্যত কি লিখা আছে এটা কাম কৰো নেকি কি তাইৰ লগততো আমি তেনেকে ভালকে কথাই পাতা নাই এবাৰ কথা পাতি চাও নেকি কি কথা পাতিব
এনেই যী মন যায় তাকেই, কথা পাতিলে কি জানি কিবা গম পাওঁ। পাতি চাব পাৰে। তাই ক'ত আছে জানো? ক'ত আছে? যোৱাচোন, মাতি দিয়া, মই চাহকাপ খাই ল'ম, যোৱা। মোৰ কি হৈছে? কিয় এনেকুৱা কথাবোৰ মনলৈ আহি আছে? যিবোৰ কথা মনলৈ আহিছে এইবোৰ কথা মনৰ ভাৱ বুলি মানিবলৈও মন যোৱা নাই। একেবাৰে সঁচা যেন লাগে, কিন্তু এনেকুৱাবোৰ হৈ থাকিলে মানুহবোৰে মোক কি বুলি ভাবিব? আৰু এই ৰোহন ইয়ালৈ কিয় আহিছে? তাৰ লগত মই কথা নাপাতোঁ বুলি কোৱাৰ পিছতো সি কিয় বাৰে বাৰে আহি আছে? নে সি মোক এতিয়াও কিবা বিপদ কৰাৰ কথা ভাবিছে? লাগে মই কোৱা নাছিলো হাঁহি থাকলে আপোনাক ধুনীয়া লাগে বুলি। তোমাৰো যে কথা নহয় বিজুলী, আচলতে ময়ো হাঁহি মাতি থাকিয়ে ভাল পাওঁ। অঁ তো এনকে হাঁহি মাতি থাকিব লাগে তো। আৰু চি, তোমাক দেউতাই মাতিছে, আহাচোন। অঁ মা। যিদিনাই তাইৰ কথাবোৰ মনত পৰিব সেইদিনাই মই তাইৰ ওচৰত থিয় দিমগৈ। মই প্ৰমাণ দিম, প্ৰমাণ দিম মই যে তাই আকৌ ভুল কথা কোৱা নাই। অৱতাৰ সহযোগ কৰিলে এবজৰ্ব, খুজলি নেহি এবজৰ্ব কৰো। খুবছুৰতে হৰ দিন বিহাৰ নেচাৰেলছ হেয়াৰ অইল।